খাটিছো মাধৱ প্ৰাণৰ বান্ধৱ ভকতি অমিয়া দিয়া খাটিছো মাধৱ প্ৰাণৰ বান্ধৱ ভকতি অমিয়া দিয়া এ বিপদে সম্পদে লওঁ তোমাৰ নাম কৰিবা দয়ালুক দয়া হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ৰাম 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 কৃষ্ণ ৰাম হে ৰাম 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 নারায়ণ নারায়ণ আজি আমার পরম সৌভাগ্য বহুদিনৰ পুণ্যৰ ফলত দেখা পাই তব ৰূপ বিমলা নন্দ লভিছো প্ৰাণত পাপে তাপে জৰ্জৰিত গাই হৃদয়ত বাঁধি তব ৰূপ ব্যক্ত কৰো মুখে ত্যাগুণ নাম হে প্ৰভু কমললোচন যদি কৰবাত কৰিছো ভুল এনেকি নাৰদৰ শত সহস্ৰ অপৰাধ মাৰ্জনা কৰিব প্ৰভু যথাস্তু নারায়ণ নারায়ণ প্রভু আজি অকলে অকলে গভীর চিন্তাত্মগ্ন আমি জানো তার কিবা সম্ভেদ পাম প্রভু দেৱঋষি প্রভু এক ভয়ংকৰ বিপদৰ সন্মুখীন হৈ হ্যাঁ ব্ৰহ্মা বিষ্ণু আৰু ৰুদ্ৰ একেবাৰে উপায়হীন হৈ পৰিছে নারায়ণ এইমাত্ৰ মহাকাল আবিৰ্ভাৱ হৈ প্রভু মহাপ্ৰলয়ৰ আগজাননী দি গ'ল নারায়ণ দেৱঋষি মহাপ্ৰলয় মহাসমুদ্ৰৰ জলধাৰাই সমগ্ৰ পৃথিৱী বুঢ়াই পেলাব নারায়ণ কোনো কতো বাচি নাথাকিব দেৱঋষি প্রভু কেৱল হ্যাঁ দৈত্যৰ অসুৰসকল একেবাৰে ভয়ংকৰ হৈ উঠিব নারায়ণ নারায়ণ প্ৰভু এইবিলাকক সংহাৰ কৰিবলৈ এই ৰুদ্ৰৰনো কিমান সময় প্ৰয়োজন হ'ব আৰু প্ৰভু এই দুষ্টক দমন আৰু সন্তক পালনটো কৰিবই লাগিব দেৱঋষি তুমি কথাটো বৰ পাতলকৈ ভাবিছা নারায়ণ তুমি ভাবিছ দেৱঋষি প্ৰভু ধ্বংস হৈ যায় মৃণন্তীয়া সৃষ্টি হা পুনৰ গঢ় দিয়াটো জানো ইমান সহজ নারায়ণ নারায়ণ অৱশ্যে ঠিকেই এই মহাপ্ৰলয়ত এই পৃথিৱীতে কোনোৱে বাচি থাকিব নোৱাৰিব নহয় দেৱঋষি নহয় মহাকালে আৰু কৈ গ'ল মহাকালে কৈ গ'ল জম্বুদ্বীপৰ ৰজা সত্যব্ৰত নারায়ণ এই মহাপ্ৰলয়তো বাচি থাকিব জম্বুদ্বীপৰ ৰজা সত্যব্ৰত নারায়ণ নারায়ণ প্ৰভু সত্যব্ৰত মহাধৰ্মপৰায়ণ ৰজা তেওঁৰ দ্বাৰাই আপুনি পুনৰ নতুন সৃষ্টিৰ পাতনি মেলিব পাৰিব কিন্তু কেনেকৈ দেৱঋষি শুনক প্ৰভু মহাপ্ৰলয় আৰম্ভ হোৱাৰ আগতে প্ৰয়োজনীয় সকলো সামগ্ৰী আপুনি সত্যব্ৰতক সংগ্ৰহ কৰি ৰাখিবলৈ কওক এই জীৱ জন্তুবিলাকৰ যাতে অনিষ্ট নহয় তাৰ ব্যৱস্থা কৰিলে পুনৰ নতুন সৃষ্টিৰ পাতনি মেলিব পাৰিব দেৱঋষি প্ৰভু আমিও মনে মনে তাকেই কল্পনা কৰি আছো নারায়ণ সময়ত ব্যৱহাৰ কৰিব লাগিব পিছে দেৱঋষি প্ৰভু এনেদৰে মাজে সময়ে বুদ্ধি ভৰসা দি থাকিবলৈ নাপাহৰিব